অভ্যাস কৰি লোৱা মোৰ অবিহনে থাকিবলৈ। মোৰ কথা ভাবি দুখ নকৰিবা, কোনোদিন কাৰণ মই এজাক বতাহ হৈ আহিছিলোঁ আৰু কিছু কথা কৈছিলোঁ অনুভৱৰ কল্পনা কৰি। নাজানো তুমি এই কবিতাটো পঢ়া নে নপঢ়া, যি মোৰ সাধ্য অনুসৰি ক'ব চেষ্টা কৰিম তুমি বুজি পোৱা। ভাল পোৱা আছিল নে নাই মোৰ তোমাৰ বাবে নাজানো, কিন্তু যেতিয়া তুমি কিবা এটা কোৱা মই বিনা প্ৰতিদ্বন্দ্বিতাৰে হাৰ মানি লওঁ, কাৰণ তুমি হেৰাই যোৱা বুলি ভয় খাইছিলোঁ। অন্য কোনো নাছিল তোমাৰ প্ৰতি দুৰ্বল, নহয় যে তুমি নহ'লে মই আন প্ৰেমিকৰ দৰে নিজৰ অনিষ্ট কৰিম। কাৰণ তুমি শিকাই থৈ গ'লা প্ৰেম কি, অচিনাকি যদিও আছিলা, এদিন চিনাকি হোৱাৰ পৰা আজিলৈকে তোমাৰ আগত কোনোদিন একো কথা লুকুৱাই থোৱা নাই। আৰু মোৰ মৰমে কোনোদিন তোমাৰ বেয়া এটা নাভাবে। যদি কোনোদিন তোমাৰ পৰা মই আঁতৰি গ'লেও ভুল বুজি নিজক কষ্ট নিদিবা, তাতকৈ বেছি শক্তিশালী কৰি তুলিবা। তোমাৰ মনটো যাতে সহজে মোৰ কোনো কথাই তোমাৰ মনত আঘাত কৰিব নোৱাৰে। মনৰ কথাহে তুমি পাৰিবা, মোৰ দৃঢ় বিশ্বাস আছে। মাথো যত্ন কৰা, আৰু বেছিদিন যদি মোৰ লগত থাকা না মই পাৰিম এৰি যাব, হয়তো তোমাৰো কঠিন হৈ পৰিব আঁতৰি যাব। কাৰণ মই এটা সম্পৰ্কৰ অপমান কৰিব গৈছিলোঁ, এটা পবিত্ৰ বন্ধনকো নিজৰ প্ৰেমিকা কৰিব বিচাৰিছিলোঁ। যোৱাকালি এই কথা বাৰুকৈ অনুভৱ কৰিলোঁ। আকৌ সেই আগৰ সম্পৰ্ক গঢ়িব নোৱাৰিম, কিন্তু কিয় জানা মোৰ ভিতৰৰ অনুভৱবোৰ বেলেগ হৈ যাব নোৱাৰে নহয়। মই অভ্যাস কৰিব বিচাৰোঁ তোমাৰ লগত এখোজ আগলৈ দিম বুলি, কিন্তু তুমি সদায় ভাঙি দিয়া, আৰু মোৰ এই কঠিনতম মনৰ মানুহটোক তুমিয়ে হ'বলৈ শিকাই দিলা। ক্ষমা কৰিব। ভগৱানৰ ওচৰত এটা প্ৰাৰ্থনা কৰিবা, যাতে আমাৰ আকৌ কেতিয়াবা দেখা নহওক। দোষ মোৰ, ইয়াৰ সকলো বিষয়ৰ দায়ী মই। এতিয়া ভুল কাৰ আছে সেয়া নকলেও হ'ব, মাথো তুমি সুখী হোৱা, তোমাৰ সুখতে মোৰ সুখ।